মই আপোনালোকলৈ চাউলৰ গুড়িৰ ইডলি ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকে ঘৰত এইদৰে সহজতে বনাব পাৰিব গৰম আহিছে আপোনালোকে ল'ৰা ছোৱালীক কম সময়ত এইটো ব্ৰেকফাষ্টৰ দৰে আপোনালোকে দিব পাৰিব আহকচোন ভিডিঅ'টোৰ মাজলৈ আজি বহুত বেছি গৰম সেইকাৰণে ভাবিলোঁ ইডলি বনাম ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এয়া মই চাউলৰ গুড়িৰ ইডলি বনাম এয়া বাতিৰে এবাটি চাউলৰ গুড়ি লৈছোঁ এয়া বাতিটোৰে এবাটি চুজি লৈছোঁ চাউলৰ গুড়ি বেছি ল'ব চুজি কমকৈ ল'ব এয়া মই টেষ্টমতে আপোনালোকে চেনি দিব ইডলিতো মই মিঠা ইডলি বনাম আপোনালোকে যদি চেনি নাখায় নিদিলেও হ'ব সামান্য পৰিমাণৰ নিমখ দি দিছোঁ এবাৰ এইখিনি এইদৰে মিলাই ল'ম এয়া মই ভালদৰে মিলাই ল'লোঁ এতিয়া মই ইয়াতে এবাটি দি দিম দৈ দৈখিনি দি এইখিনি আকৌ এবাৰ এইদৰে মিলাই ল'ম আপোনালোকে ঘৰত এইদৰে গৰম আহিছে ইডলি খাবৰ ল'ৰা ছোৱালীয়ে ইচ্ছা কৰিলে এইদৰে বনাই দিব কম সময়ত আপোনালোকে বনাই দিব পাৰিব টেষ্টি হেল্ডি দুয়োটাই হয় আপোনালোকে এবাৰ বনাই চালে বাৰে বাৰে বনাবলৈ এই ইডলিটো মন যাব এইদৰে মই ভালদৰে মিলাই ল'লোঁ এতিয়া মই এতিয়া মই ইয়াত এচামুচ জোখত এয়া ৰিফাইন দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে ঘি থাকিলে ঘিও দিব পাৰে এইদৰে মই আকৌ এবাৰ ৰিফাইনখিনি ভালদৰে মিলাই ল'লোঁ ইয়াত মই চুজি দিছোঁ সেইকাৰণে এইখিনি অলপ খুলিবৰ কাৰণে এইদৰে ৰেষ্ট দিব লাগিব এতিয়া মই ঢাকনিৰে থাকি এইখিনিত থৈ দিম এতিয়া মই ইডলি বনাবলৈ ষ্টেণ্ডডাল ৰেডি কৰি ল'ম ইয়াত অলপ ৰিফাইন এইদৰে লগাই ল'ম তেতিয়া সোনকালে ইডলি কেইটা এৰ খাই আহে এইদৰে এইদৰে লগাই ল'ব এতিয়া মোৰ এয়া দহ মিনিট সময় হৈ গ'ল এয়া দেখিছেনে চুজিখিনিও ভালদৰে ফুলি আহিছে চাউলৰ গুড়িখিনিৰ লগত আকৌ এবাৰ এইদৰে মই মিলাই লৈছোঁ এতিয়া মই ইয়াতে দি দিম এয়া গাখীৰ গাখীৰ মই আদা পাতি লৈছিলোঁ ইয়াৰে অলপ দি লৈ ল'ম আৰু লাগিলে দৰকাৰ হ'লে দি দিম আকৌ এবাৰ এইদৰে মিলাই লৈছোঁ খুব টেষ্টি হয় আপোনালোকে এবাৰ এইদৰে বনাই আপোনালোকৰ ল'ৰা ছোৱালীক দি দিব ল'ৰা ছোৱালীয়েও খাই ভাল পাব এইখিনি মোৰ ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে দি দিম এয়া আধা চামুচ বেকিং পাউদাৰ আপোনালোকৰ ওচৰত যদি ইন' থাকে ইন'ও দিব পাৰিব এচিকুড জোখত মই এয়া বেকিং চৌদা দি দিছোঁ এচিকুড কমকৈ দিব বেকিং চৌদাটো এতিয়া মই এইখিনি অলপ এইদৰে লাহে লাহে মিলাই ল'ম আপোনালোকে বেকিং পাউদাৰ আৰু বেকিং চৌদা যেতিয়া দি দিব তেতিয়া বেছি সময় ৰখাই নথ'ব এয়া দেখিছেনে ফুলি আহিছে এতিয়া মই দি যাম ষ্টেণ্ডডাল লৈছোঁ আগতে ৰেডি কৰি লৈ ল'ব এতিয়া মই ইয়াত একেবাৰে ভৰ্তিকৈ নিদিব এয়া ফুলি আহিব কম কমকৈ দি যাম এইদৰে গৰমত আপোনালোকে ৰাতিপুৱাৰ ব্ৰেকফাষ্টত খাব বিচাৰিলে ল'ৰা ছোৱালীয়ে হেল্ডি ব্ৰেকফাষ্ট এটা আপোনালোকে এইদৰে কম সময়ত বনাই দিব পাৰিব এইদৰে দি যাম এয়া মই এইদৰে ইডলি ষ্টেণ্ডডাল ৰেডি কৰি ল'লোঁ এয়া মই চচপেন এটাত এগিলাচ পানী আগতে উতলাই লৈছোঁ আপোনালোকে পানীখিনি আগতে উতলাই থ'ব যাতে বেছি সময় ৰখি থাকিব নালাগে এতিয়া মই মিডিয়াম ফ্লেমত পাঁচ মিনিট সময় থৈ দিলেই হৈ যাব বেছি সময় নালাগে এইদৰে মই পাঁচ মিনিট সময় থৈ দিম পাঁচ মিনিট সময়ৰ পাছত মই নিপিনে মোৰ পাঁচ মিনিট সময় হ'ল চাই ল'ম এয়া দেখিছেনে ইডলিকেইটা কিমান ধুনীয়াকৈ ফুলি আহিছে এতিয়া মই নমাই ল'ম মই নমাই ল'লোঁ ভালদৰে ঠাণ্ডা হ'বলৈ দি দিম ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক ফুলিয়াই দেখুৱাম এতিয়া এয়া মই ঠাণ্ডা কৰি ল'লোঁ ছাইডবোৰ এইদৰে অলপ এইদৰে এৰ খাই আহিব এয়া দেখিছেনে কিমান ধুনীয়া হৈছে এইদৰে মই গোটেই ইডলিকেইটা ষ্টেণ্ডডালৰ পৰা উলিয়াই লওঁ অলপ এইদৰেও দিব পাৰে আপোনালোকে চুৰি এখন লৈ ছাইডবোৰ এইদৰে আপোনালোকে একেবাৰে কম সময়ত এই ইডলি ৰেচিপিটো আপোনালোকে ল'ৰা ছোৱালীক বনাই খুৱাব পাৰিব ল'ৰা ছোৱালীয়েও খুবেই ভাল পাব যে গৰম আহিছে এয়া দেখিছেনে কিমান ধুনীয়া হৈছে আপোনালোকক মই ওচৰৰ পৰা দেখাই দিছোঁ এয়া মই উলিয়াই ল'ম এয়া মোৰ ইডলি খাব পৰা হৈ গ'ল আপোনালোকে এইদৰে কম সময়ত ল'ৰা ছোৱালীক বনাই খুৱাব পাৰিব দৈ এয়া মই মিঠা দৈ আৰু নাৰিকলৰ চাটনিৰ লগত ইডলি ৰেডি কৰি ল'লোঁ আপোনালোকে এইদৰে বনাই খাই কেনে পায় কমেণ্টত জনাব ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে